নমস্কাৰ অসমীয়া স্নাতক ঐচ্ছিক আৰু প্ৰধান পাঠ্যক্ৰমৰ প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয়ৰ অসমীয়া সাহিত্য বুৰঞ্জী লিপি আৰু শাসন অধ্যয়নৰ 12 নম্বৰ অধ্যায়ৰ জোনাকী যুগৰ সাহিত্য বিষয়ে আজি আমি আলোচনা কৰিম। এই অধ্যায়টো আমি আলোচনাৰ সুবিধাৰ কাৰণে তিনিটা উপ অধ্যায়ত ভাগ কৰি লৈছোঁ। প্ৰথমটো আছে জোনাকী যুগৰ ঐতিহাসিক পটভূমি, দ্বিতীয়তে জোনাকী যুগৰ অসমীয়া কবিতা, তৃতীয়তে জোনাকী যুগৰ অসমীয়া চুটিগল্প। আজি আলোচনা কৰিবলগীয়া এই গোটটো হৈছে জোনাকী যুগৰ পটভূমি। অসমীয়া সাহিত্যৰ ক্ৰমবিকাশত জোনাকীয়ে এক বিশেষ ভূমিকা পালন কৰি আহিছে। অসমীয়া সাহিত্যতেই নহয়, বিশ্বৰ বিভিন্ন সাহিত্যলৈ যদি আমি চকু দিওঁ তেতিয়া দেখিম যে বিশেষ সময়ত এজন বিশেষ ব্যক্তি বা বিশেষ আলোচনীক কেন্দ্ৰ কৰি কিছু সাহিত্যৰ যোগে গা কৰি উঠে। জোনাকীৰ আগলৈ যদি আমি ভুমুকিয়াই চাওঁ দেখিম অৰুণোদয় আলোচনীৰ যোগেদি এটা বিশেষ যুগৰ সৃষ্টি হৈছিল। তাৰ আগলৈ যদি আমি আগুৱাই যাওঁ দেখিম শংকৰদেৱৰ প্ৰভাৱক কেন্দ্ৰ কৰি প্ৰাকশংকৰী, শংকৰী আৰু উত্তৰ শংকৰ যুগ হিচাপে আমাৰ সাহিত্য বুৰঞ্জীত যুগ বিভাজন কৰা হৈছে। জোনাকী আলোচনীৰ প্ৰভাৱত সৃষ্টি হোৱা যুগটোৱেই হৈছে জোনাকী যুগ। কলিকতাত প্ৰৱাসী অসমীয়া ছাত্ৰসকলে 1888 চনত অসমীয়া ভাষা উন্নতি সাধিনী সভা হিচাপে এখন সভা প্ৰতিষ্ঠা কৰিছিল। তেওঁলোকে তাৰ মুখপত্ৰ হিচাপে জোনাকী আলোচনী প্ৰকাশত গুৰুত্ব দিছিল। ইয়াৰ অন্তৰালত আছিল লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী প্ৰভৃতি কেইজনমান ছাত্ৰ আৰু তেওঁলোকৰ সিদ্ধান্ত মৰ্মে 1899 চনত জোনাকী আলোচনী প্ৰকাশ পাইছিল। এই অসমীয়া ভাষা উন্নতি সাধিনী সভাই কিছু উদ্দেশ্য আগত ৰাখি তেওঁলোকে সভাখন গঠন কৰিছিল। তাৰে ভিতৰত আছিল পঢ়াশালীত অসমীয়া ভাষাৰ প্ৰচলনৰ আৰু প্ৰসাৰত গুৰুত্ব, সকলো শ্ৰেণীৰ মানুহৰ লেখাপঢ়াৰ চৰ্চাৰ কাৰণে আগ্ৰহী কৰি তুলিবলৈ বাতৰি কাকতৰ প্ৰকাশ আৰু অসমৰ সকলো অঞ্চলতে মাত্ৰ এটা লিখিত ভাষাৰ প্ৰতি লিখিত ভাষা গঠন কৰিবৰ কাৰণে তেওঁলোকে যত্নপৰ হৈছিল। ইয়াৰ উপৰিও তেওঁলোকে যত্ন কৰিছিল অসমীয়া ভাষাৰ শুদ্ধ বাক্য বিন্যাস বানান ৰীতিৰ কাৰণে, অসমীয়া ভাষা প্ৰতিষ্ঠা, অসমীয়া সাহিত্য প্ৰতিষ্ঠাৰ কাৰণে। তেওঁলোকে জানিছিল, অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ সদস্যসকলে জানিছিল যে অসমীয়া ভাষা সাহিত্যৰ বিকাশ কৰিলেহে অসমীয়া জাতিৰ যি স্বাভিমান, যি গৌৰৱ, সেয়া পুনৰ উজ্জীৱিত হৈ উঠিব। সেই সিদ্ধান্তৰেই তেওঁলোকে অসমীয়া ভাষা উন্নতি সাধিনী সভা প্ৰতিষ্ঠা কৰি তাৰে মুখপত্ৰ জোনাকী কাকত প্ৰকাশ কৰি উলিয়াইছিল। আমি উল্লেখ কৰিছোঁ যে এছাম কলেজীয়া ছাত্ৰৰ যি জাতীয় ভাৱনা, যি জাতীয় উৎসাহ, তাৰ ফলস্বৰূপেই এই জোনাকী কাকতৰ জন্ম হৈছিল। চন্দ্ৰকুমাৰ আগৰৱালাৰ সম্পাদনাত ফেব্ৰুৱাৰী মাহৰ পৰা 1899 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা জোনাকী প্ৰকাশ পাইছিল। প্ৰথমে কলিকতাত এটা দশক ই প্ৰকাশ পাইছিল কলিকতাৰ পৰা। আৰু আমি যদি নামটোলৈ মন কৰোঁ জোনাকী, এই নামটোৱে এটা বিশেষ প্ৰতীক। এই জোনাকী এক ধৰণৰ পোহৰৰ চেতনা, যিটো অসমীয়া সাহিত্যলৈ নতুনত্বৰ পোহৰ, এই নামটোৱেই এক বিশেষ প্ৰতীক হিচাপে চিহ্নিত হৈ আছে। অসমীয়া সাহিত্য বুৰঞ্জীত জোনাকী যুগে প্ৰায় 5টা দশক আগুৰি আছে। এই 5টা দশকৰ সাহিত্যই অসমীয়া সাহিত্যলৈ পাশ্চাত্য সাহিত্যৰ যি ৰমন্যাসিক চেতনা, সেয়া পাৰ ভাঙি ঢল বয়াই আনিলে। অসমীয়া সাহিত্যলৈ যি নতুনত্বৰ জোৱাৰ, বিশেষকৈ ৰমন্যাসিক চেতনা, ইয়াৰ আমদানিৰ ক্ষেত্ৰত জোনাকী আলোচনীৰ বিশেষ ভূমিকা আছে। বিশেষকৈ মধ্যযুগৰ আৰু অৰুণোদয় যুগৰ যি ধৰ্মীয় আৱেষ্টনী বা ধৰ্মকেন্দ্ৰিক যি সাহিত্যৰ চেতনা, সেই চেতনাৰ পৰা সাহিত্যক ধৰ্ম নিৰপেক্ষ কৰি তুলিলে জোনাকী কাকতে বা জোনাকী আলোচনীয়ে। পূৰ্বতে থকা ধৰ্মীয় চেতনাৰ পৰা সাহিত্যৰ উদ্ধাৰ কৰি আনি ব্যক্তি চেতনালৈ, ব্যক্তিৰ আভ্যন্তৰীণ চেতনালৈ, ব্যক্তিৰ মানসিক জগতলৈ সেই চেতনা সাহিত্যক লৈ আহিলে জোনাকী আলোচনীয়ে। জোনাকী আলোচনীয়ে পাশ্চাত্য সাহিত্যৰ আৰ্হিত কবিতা, চুটিগল্প, উপন্যাস, নাটক আদি নতুন সাহিত্যৰ প্ৰকাৰ কিছুমানৰ আমদানি কৰিলে,
যিবিলাক আমাৰ সাহিত্যৰ কাৰণে আছিল খুবেই নতুন। প্ৰাচাত্য ৰোমান্টিক পটভূমিৰ সৈতে অসমীয়া ৰোমান্টিকতাৰ কিছু পাৰ্থক্য আছে। যি ঐতিহাসিক পটভূমিত প্ৰাচাত্য সাহিত্যত ৰোমান্টিক পৰিৱেশে গা কৰি উঠিছিল, ৰোমান্যাসবাদে গা কৰি উঠিছিল, কিন্তু অসমীয়া সাহিত্যত ঠিক একে পৰিৱেশত ৰোমান্যাসবাদে গা কৰি উঠা নাই। বৰঞ্চ অসমীয়া সাহিত্যৰ যি ৰোমান্টিকতা সেয়া গা কৰি উঠিছে পাশ্চাত্য সাহিত্যৰ অধ্যয়ন আৰু বাংলা সাহিত্য সংস্কৃতিৰ সংস্পৰ্শলৈ অহা অসমীয়া সাহিত্যৰ যোগেদিহে। অৱশ্যে আমি পূৰ্ণতে পাশ্চাত্য সাহিত্যৰ সংস্পৰ্শ আৰু বাংলা সাহিত্যৰ সংস্পৰ্শৰ পৰা নিশ্চিত বুলি ৰোমান্যাসিক আন্দোলনক চিহ্নিত কৰিলেও ইতিপূৰ্বে অসমীয়া সাহিত্যত যি মানৱীয়তা আৰু প্ৰকৃতি চেতনা আমি তাৰ সৈতে পাশ্চাত্যৰ ৰোমান্যাসিক আন্দোলনৰ এক বিশেষ সুৰৰ মিল দেখা পাওঁ। গতিকে মানৱীয়তা আৰু প্ৰকৃতি চেতনা এইকেইটা বিষয়বস্তুৰ যোগেদি আমি যেতিয়া জোনাকী যুগৰ সাহিত্যক আলোচনা কৰিম তেতিয়া দেখিম পাশ্চাত্য সাহিত্যৰ পৰা প্ৰত্যক্ষভাৱে নাহিলেও মানৱীয়তা আৰু প্ৰকৃতি চেতনা ইতিমধ্যে আমাৰ সাহিত্যত ইমান দিনে প্ৰবাহিত হৈ আছিল আৰু অসমীয়া পাঠক বা সাহিত্যিকে সেই চেতনাৰ সৈতে পাশ্চাত্যৰ ৰোমান্টিক চেতনা সংযোগ কৰিবলৈ বিশেষ জটিলতা অনুভৱ কৰা নাছিল। জোনাকী যুগৰ সাহিত্যক আমি বিশেষ কিছুমান বৈশিষ্ট্যৰে আলোচনা কৰিব পাৰিম, বিশেষকৈ তাৰে ভিতৰত ব্যক্তিসত্তাৰ প্ৰাধান্য। মই পূৰ্বতেও উল্লেখ কৰিছোঁ যি ধৰ্মীয় আৱেষ্টনীৰ পৰা সাহিত্যক ব্যক্তিসত্তা গুৰুত্বলৈ আনিলে সেয়া জোনাকী কাকতৰ যোগেদিয়ে সম্ভৱ হৈছিল আৰু সেই ব্যক্তিসত্তাৰ প্ৰাধান্য জোনাকী যুগত বিশেষ ধৰণে গুৰুত্ব লাভ কৰিছিল। তাৰ ঠিক একেদৰে প্ৰকৃতি প্ৰীতি, সাধাৰণ বস্তু, প্ৰাণীৰ প্ৰতি উদাৰ মনোভাৱ, বাস্তৱ বিমুখ, অতীতৰ প্ৰতি শ্ৰদ্ধাশীল মনোভাৱ, ভৱিষ্যতৰ প্ৰতি ৰঙীন কল্পনা, এই ধৰণৰ কিছু বৈশিষ্ট্যৰে জোনাকী যুগৰ সাহিত্য মহীয়ান হৈ উঠিছিল। ইয়াৰ পূৰ্বে ধৰ্মীয় আৱেষ্টনীত পৰি বহু সময়ত প্ৰকৃতিৰ বা আমাৰ চৌপাশৰ কিছু বস্তুৰ প্ৰতি মানুহৰ সহানুভূতিশীল দৃষ্টি নোহোৱা হৈ পৰিছিল। জোনাকীৰ আলোচনীৰ প্ৰভাৱত এই সাধাৰণ বস্তুৰ প্ৰতি মানুহৰ এক উদাৰ মনোভাৱে গা কৰি উঠিল, যিটো আমি বাস্তৱমুখী এক চেতনাৰে সম্পৃক্ত হৈ পৰা দেখিবলৈ পাওঁ। প্ৰকৃতিৰ যি সেউজ আচ্ছাদন, ধৰ্মীয় আৱেষ্টনীৰে যি এক আচ্ছাদনেৰে প্ৰকৃতিৰ এই সৌন্দৰ্য ঢাকি ৰখা হৈছিল, জোনাকী যুগৰ সাহিত্যত এই আচ্ছাদন ওলাই পৰিল আৰু কবি বা পাঠকে সাহিত্যিকসকলে এই প্ৰকৃতিখনক পুনৰ এক নতুন সৌন্দৰ্যৰে উপভোগ কৰিবলৈ শিকিলে। জোনাকী যুগৰ সাহিত্যত অতীতৰ প্ৰতি শ্ৰদ্ধাশীল মনোভাৱো আমি দেখিবলৈ পাওঁ, ঠিক একেদৰে ভৱিষ্যতৰ ৰঙীন কল্পনাৰ প্ৰতিও তেওঁলোকৰ সদিচ্ছা প্ৰকাশ পায়। কল্পলোকৰ সৃষ্টিৰ সহায়ত আত্মমুক্তিৰ প্ৰচেষ্টা জোনাকী যুগৰ আন এক বৈশিষ্ট্য। প্ৰেম আৰু সৌন্দৰ্য পূজা, জাগতিক সৌন্দৰ্যৰ প্ৰতি বিস্ময়তা, প্ৰিয়াৰ ৰূপ আৰাধনা, বিশ্ব প্ৰকৃতিত প্ৰিয়াৰ ৰূপ দৰ্শন, অতীন্দ্ৰিয়বাদ, জীৱনৰ ৰহস্যভেদৰ প্ৰচেষ্টা, এই আটাইবিলাক জোনাকী যুগৰ সাহিত্যৰ বৈশিষ্ট্য। ইয়াৰে প্ৰেম আৰু সৌন্দৰ্যৰ পূজা, এই প্ৰেম দৈহিক প্ৰেম নহয়, এই প্ৰেম ৰোমান্যাসিক আন্দোলনৰ এক বিশেষ প্ৰেম অনুভূতি, যি দৈহিক প্ৰেমৰ ঊৰ্ধত অপ্ৰাপ্তিত ভোগা এক প্ৰণয়ীৰ হৃদয়ৰ যন্ত্ৰণা প্ৰকাশ, মৰ্মৰ স্পৰ্শী যি বৰ্ণনা সেয়া আমি ইয়াত পাম। ঠিক একেদৰে জাগতিক সৌন্দৰ্যৰ প্ৰতি বিস্ময় বিমূৰ এক দৃষ্টি আমি ইয়াত মন কৰিম। প্ৰিয়াৰ ৰূপ আৰাধনা, বিশ্ব প্ৰকৃতিত প্ৰিয়াৰ ৰূপ দৰ্শন, প্ৰিয়াক বিশ্ব প্ৰকৃতিৰ সৈতে একাকাৰ কৰি তোলা, এই ধৰণৰ
অনুভৱ আমি জোনাকী যুগৰ সাহিত্যত দেখিবলৈ পাম। ইয়াৰ উপৰিও আন এক সাহিত্য চেতনা আমি দেখিম, সেয়া হৈছে অতীন্দ্ৰিয়বাদ, জীৱনৰ ৰহস্যবিধৰ এক ধৰণৰ বৌদ্ধিক কচৰত আমি কবিতাবিলাকত বা সাহিত্যত দেখিবলৈ পাওঁ। জোনাকী কাকতৰ যোগেদি অসমীয়া সাহিত্যই কিছু নতুন নতুন সাহিত্যিক প্ৰকাৰৰ সৈতে চিনাকি হ'বলৈ সুবিধা পালে। তাৰ ভিতৰত গীতি কবিতা, সনেট, শোক কবিতা, ব্যংগ, এই ধৰণৰ নতুন কবিতাৰ ধাৰাৰ কিছু সূচনা হ'ল জোনাকীৰ যোগেদি। ঠিক একেদৰে চুটি গল্প, উপন্যাস, এই দুই ধৰণৰ সাহিত্যিক প্ৰকাৰৰ আমদানিয়ে অসমীয়া গদ্য সাহিত্যক আৰু বেছি বৈচিত্ৰময় কৰি তোলে। একেদৰে ইংৰাজী নাট্যদৰ্শত গঢ় লৈ উঠা তেজেদি কমেডি নাটকৰ আমদানি জোনাকীৰ আলোচনীৰ যোগেদিয়েই সম্ভৱ হৈ উঠিল। জোনাকীৰ কাকতে এক নতুন লেখকৰ পৰিৱেশনী গঢ়ি তুলিলে, এক বৌদ্ধিক বাতাবৰণ গঢ় দিলে, অসমীয়া জনসাধাৰণক সাহিত্য আৰু সংস্কৃতিৰ প্ৰতি অনুৰাগী কৰি তুলিলে। এইখিনি আছিল আমাৰ জোনাকী কাকতৰ যোগেদি অসমীয়া সাহিত্যই লাভ কৰা বিশেষ গতি। আৰু এই সময়ছোৱাত জোনাকী কাকতে অসমীয়া সাহিত্য, ভাষা সাহিত্যক এক নতুন গতি দিবলৈ সক্ষম হ'ল। নমস্কাৰ।